গুৱাহাটীৰ ভাড়া ৰুমৰ ভিতৰত প্ৰেমিকৰ হৈতে পত্নীৰ প্ৰেম লীলা ভেণ্টিলেচনৰ ওপৰেৰে চাই আছিল স্বামীয়ে আৰু তাৰ পাছতেই ঘটিল এই কাণ্ড কিমাননো শুনিব বোৱাৰীৰ পৰকীয়া প্ৰেমৰ কথা সদায় ঘটিয়েই আছে নতুন নতুন ঘটনা এইবাৰ গুৱাহাটীৰ ভাড়া ৰুমত ঘটিল আন এক লজ্জাজনক কাণ্ড প্ৰথমে চিনাকিটোক কৰাই দিছো এইজন প্ৰেমিক ৰোহিত বসুমতাৰী আৰু এইগৰাকী সুন্দৰী প্ৰেমিকা এইজন প্ৰেমিকাৰ স্বামী পতি পত্নী দুয়ো জাপৰি গোপৰ কৃষ্ণনগৰৰ ভাড়াঘৰত থাকে স্বামীয়ে গাড়ী চলাই দিনৰ দিনটো বাহিৰতে থাকে পত্নীয়ে চিপছ কোম্পানীত কাম কৰে প্ৰেমিক যুৱক ৰোহিত বসুমতাৰীও একেই চিপছ কোম্পানীতে কাম কৰে আৰু চিপছৰ কোম্পানীতে দুয়োৰে আৰম্ভ হয় প্ৰেম লীলা ইপিনে প্ৰেমিক ৰোহিতৰো আছে পত্নী সন্তান কিন্তু প্ৰেমত অন্ধ হৈ ৰোহিতে প্ৰেমিকাৰ স্বামী নথকাৰ সুযোগ লৈ ভাড়া ৰুমলৈ আহি হিয়া দিয়া নিয়া কৰে ফুল ফুলিলে গোন্ধ ওলাবই আৰু অৱশেষত দুয়োৰে প্ৰেমৰ গোন্ধ পালে স্বামীয়ে আৰু অৱশেষত এদিন পত্নী আৰু প্ৰেমিক ৰোহিতে ৰুমৰ ভিতৰত সোমাই প্ৰেম লীলাত ব্যস্ত আছিল আৰু স্বামীয়ে চাই আছিল দুয়োৰে প্ৰেম লীলা তাৰ পিছৰ অৱস্থা এয়া মই তিনিবাৰ ধৰিছো আজি দি চাৰিবাৰ বেয়া অৱস্থাত ধৰিছো মই আগতে বেয়া অৱস্থাটো পাইছো একেলগে বিচনা থকাও পাইছো মই যেতিয়া লোখৰাত ভাড়া লৈ আছিলে ইহঁতে ইহঁতে মানে ইহঁতে মানে মোৰ মিছেজে লৈছিলে ভাড়াটো লকডাউনৰ টাইমত সি কাম কৰিম বুলি কৈছিলে যে মোৰতো গাড়ী তেতিয়া টাইমত চলা নাছিলে মিছেজে ক'লে তুমি এতিয়াতো কাম নাই ময়ো কাম কৰোঁ দে কৈছোঁ ঠিক আছে তেতিয়াহ'লে কাম যদি কৰা ভালহে কথা হয়নে নহয় মই সেইটো লৈ কিনে সি এই ল'ৰাটো আৰু ইয়াৰ লগৰ ইয়াক লগ ধৰাই দিলে হা ইয়াক লগ ধৰাই দিছে সি কৰে চিপছ কোম্পানীত কাম চিপছ কোম্পানীত কাম কৰে সি ইয়াক লগ ধৰাই দিলে সি ইয়াক আৰু চিপছ কোম্পানীত সোমাইছে ইহঁত দুটাইতো চিপছ কোম্পানীত যাই কিনে লিটি ঘিটি হৈ আছে মই নাজানো এইটো মই নাজানো লিটি ঘিটি হৈ আছে এইটো কথা তাৰপিছত একদিনখন ৰুম ভাড়া থকা মালিকনীয়ে মোক ক'লে দেই ভাইটি এনেকুৱা তেনেকুৱা ঘটনা তেতিয়া টাইমত মোৰো গাড়ী চলিলে ময়ো গাড়ীত গুচি গ'লোঁ মোক ক'লে যে ভাইটি তেনেকুৱা তেনেকুৱা ঘটনা তোমাৰ এই ল'ৰাজন অৰিজিনেল ভাইটি হয়না নহয় অৰিজিনেল ভাইটি হয়না নহয় মোক কৈছোঁ অৰিজিনেলটো নহয় পাতি লোৱা মানে কি মোক ভিনী মাতে ইয়াক ভায়াক মাতে মোৰ আগত একদম ভাল আৰু ভাই ভিনী ভাই ভিনী একদম ধুনীয়া সি মোক ক'লে যে তুমি নাথাকিলে কেতিয়াবা কেতিয়াবা ৰাতি এঘাৰটা ইমানমান বজাত আহি কিনে সি সোমাই থাকে কোনে ক'লে কথাটো মালিকনীয়ে ৰুমৰ মালিকনীয়ে মই একো সন্দেহ কৰা নাই তথাপিও মোৰ বিশ্বাস আছে মোৰ মাইকী এনেকুৱা নহয় বুলি সেইটো টাইমত মই বিশ্বাস কৰা নাই একদিনখন মই শ্বিলঙৰ পৰা আহি আছোঁ আহি থাকোঁতে মই ক'লোঁ যে মই তোৰ ৰুমৰ লৈকে যাওঁ ৰাতিটো থাকিম কালি ৰাতিপুৱাটো যাবই লাগিব সি ক'লে যে নালাগে তই ঘৰত যা ডাইৰেক্ট এইটো ঘৰত আহিবা দিলে মোক এইটো ঘৰত গোটেই বস্তু সোমাইছোঁহে মাত্ৰ কিন্তু আমি থাকিব পৰা হোৱা নাছিল সি মই নহ'লে আহিয়ে থাকে ৰাতিটো থাকে ইয়াতে মোৰ ল'ৰাও জানে ভাইটিটোও জানে আৰু মোৰ ল'ৰাৰ ভাইটিৰ লগৰকেইটা চবেই জানে কি কয় প্ৰেমিক ৰোহিত বসুমতাৰীয়ে আগতে মানে মানে আজি আহিলেও বিহু চাবৰ কাৰণে মাতিছিলে লগাই আহিলোঁ পত্নী আৰু প্ৰেমিকক স্বামীয়ে হাতে লোতে ধৰাত পৰিস্থিতি উত্তপ্ত হৈ পৰে ঘটনাৰ খবৰ পাই উপস্থিত হয় দিছপুৰ আৰক্ষী উপস্থিত হয় প্ৰেমিক ৰোহিত বসুমতাৰীৰ পত্নীও ঘটনা উত্তেজনাপূর্ণ হয়ে পড়া দুই প্রেমিক যুগলক আটক করে লৈ যায় থানালৈ বিতুপন বৰাৰ রিপোর্ট এন্ড নিউজ